নমস্কাৰ বন্ধুসকল নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ অক্টোবৰ মাহৰ 28 তাৰিখ আৰু অসমীয়া কাতি মাহৰ 10 তাৰিখ। আজি শুকুৰবাৰ, শুক্লপক্ষ তৃতীয়া তিথি আৰু অনুৰাধা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ বৃশ্চিক ৰাশি, বিপ্ৰবৰ্ণ আৰু দেৱগণ হ'ব। আৰু যদি আজি আইডাৰিটো হয় তেতিয়া পতিহীনা যোগ হ'ব। আজি পশ্চিম দিশৰ বাহিৰে আন সকলো দিশলৈকে কৰা যাত্ৰাত সফলতা থাকিব। বিভিন্ন শুভকৰ্মৰ বাবেও আজিৰ দিনটো অতি উন্নত। খাদ্যত আজি পটল আৰু মূলা নিষিদ্ধ। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। শাৰীৰিক দুৰ্বলতাৰ লগতে বিভিন্ন ব্যক্তিগত সমস্যা অতিক্ৰম কৰিব লগা হ'ব পাৰে। পৰিৱেশত ন্যায্যপ্ৰাপ্তিত হোৱা বিলম্বৰ সংবাদেও আজি আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ আশংকা আছে। শিক্ষাৰ্থীয়েও যিকোনো কাৰণতে অসৎ বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ যত্ন ল'ব লাগিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয়জনক আজি আপোনাৰ কোনো প্ৰকাৰ সহযোগিতাৰ প্ৰয়োজন হ'ব পাৰে। দিনটো উন্নতে। গৃহত কোনো উৎসৰ পৰা অৰ্থাগমত আপোনাৰ সন্তুষ্টি থাকিব যদিও ইয়াৰ বাবে আপুনি কোনো ব্যক্তিক প্ৰতিশ্ৰুতি দিব লগা হ'ব। কোনো আপোন ব্যক্তিৰ স্বাস্থ্যও আপোনাক চিন্তাত ৰখাৰ আশংকা আছে। আজি আপোনাৰ ডাঠ নীলা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহক বিষ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো শুভ সংবাদ লাভত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতা লাভৰ যোগ আছে। যদিও পৰিৱেশত কোনো অসৎ ব্যক্তিয়ে মিছা অপবাদ প্ৰচাৰ নকৰিবলৈ আপুনি সাৱধানতাও ল'ব লাগিব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত বিফলতা নাহিবলৈ প্ৰচেষ্টা বঢ়োৱা আৱশ্যক। অৱশ্যে পৰিৱেশত আপোনাৰ স্থান আৰু মান অপৰিৱৰ্তিত থাকিব। প্ৰেমত গতিশীলতা অব্যাহত থাকিব কিন্তু স্বাস্থ্যৰ প্ৰতিও আপোনাক যত্নৰ আৱশ্যক। গৃহত আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ বাবে অহেতুক আপোনাৰ চিন্তা আৰু ব্যয় বৃদ্ধিৰ যোগ। ব্যয় বৃদ্ধিৰ ফলত আজি আপোনাৰ অৰ্থচিন্তা বাঢ়িব। আজি আপোনাৰ বগা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 8 সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। কৰ্মত সফলতাত সন্তুষ্টি থাকিলেও কোনো অসৎ ব্যক্তিয়ে যাতে আপোনাৰ মিছা অপবাদ প্ৰচাৰ কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। শিক্ষাৰ্থীৰ কোনো শুভ সংবাদ লাভত শিক্ষাৰ প্ৰতি আগ্ৰহ বাঢ়িব। নতুন সৎবন্ধুৰ সংগত সুখো থাকিব। প্ৰেমৰ পৰিৱেশ উন্নত নহ'লেও গতানুগতিকতা অব্যাহত ৰাখিব পাৰিব। আত্মীয় শুভকৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব। গৃহত মাংগলিক কৰ্ম আয়োজনৰ যোগ। নতুন কোনো অতিথিৰ আগমনতো আজি গৃহসুখ বৃদ্ধি পাব। পুত্ৰ কন্যাৰ সৌভাগ্যও গৃহসুখ বঢ়াব। আজি আপোনাৰ হালধীয়া ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত। কৰ্মৰ বাবে পৰিৱেশত সন্মান লাভৰ লগতে ন্যায্যপ্ৰাপ্তিত আপুনি আজি সন্তুষ্টি লাভ কৰিব পাৰিব। কিন্তু কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগো আছে। শিক্ষাৰ্থীয়ে অকস্মাত কোনো প্ৰকাৰে আঘাত নাপাবলৈ সাৱধানতা ল'ব লাগিব। অৱশ্যে কোনো শুভ সংবাদত শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহো বাঢ়িব। প্ৰেমত এটা শ্ৰেষ্ঠতম দিন হ'ব। আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ ক্ষেত্ৰতো অগ্ৰগতি পাব। গৃহত কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় পাব। বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। আজি আপোনাৰ সোণালী ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত। আপোনাৰ নিয়ন্ত্ৰণ অক্ষত থাকিব কিন্তু স্বাস্থ্যজনিত সমস্যাৰ ফলত যাতে আজি আপুনি অকস্মাত কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতিও আপোনাক যত্নৰ আৱশ্যক। শিক্ষাৰ সকলো দিশতে আপোনাৰ ক্ৰমোন্নতি অব্যাহত থাকিব। বস্ত্ৰ দ্ৰব্য আদি সামগ্ৰী প্ৰাপ্তিটো আপুনি সুখী হ'ব পাৰিব। প্ৰেমত পৰিৱেশ আপোনাৰ পক্ষত থাকিলেও যিকোনো কাৰণতে প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈ আপুনি সাৱধানতা লোৱা আৱশ্যক। আজি আপোনাৰ ভ্ৰমণৰ যোগো আছে। গৃহত মাংগলিক কৰ্ম আয়োজনৰ যোগ। অকস্মাত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থাগমত আপুনি আনন্দিত হ'ব পাৰিব। আজি আপোনাৰ হালধীয়া ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত জ্যেষ্ঠ বিষয়াৰ লগত আজি আপোনাৰ সুসম্পৰ্ক স্থাপন হ'ব আৰু আপোনাৰ কৰ্মৰ বাবে আপুনি প্ৰশংসিত হ'ব। আৰ্থিক উন্নতিটো আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাৰ্থীৰ বাবেও এটা উন্নত দিন হ'ব। সকলো দিশতে কমোন্নতিৰ লগতে শ্ৰেষ্ঠ বন্ধুৰ সংগত আপুনি
সুখী হ'ব পাৰিব। প্ৰেমত সম্পৰ্কই বাস্তৱ ৰূপ পোৱাত পৰিৱেশত আজি অগ্ৰাধিকাৰ লাভ কৰিব। দিনটো আপোনাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। গৃহত আত্মীয় মাংগলিক কৰ্মত আপুনি অংশগ্ৰহণ কৰিব লগা হ'ব। বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি গৃহসুখত সুখী হ'ব। আজি আপোনাৰ হালধীয়া ৰঙৰ 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰঙৰ 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মত সফলতাৰ ক্ষেত্ৰত আপোনাৰ স্বাস্থ্য যাতে বাধা নহয় তাৰ প্ৰতি আপুনি যত্ন লোৱা আৱশ্যক। আজি ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। শিক্ষাত আপোনাৰ কমোন্নতি থকাৰ পাছতো অসৎ বন্ধুৰ সংগত মূল্যৱান সময়ৰ অপব্যৱহাৰ নহ'বলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক। প্ৰেমত প্ৰিয়জনৰ কোনো আচৰণে অহেতুক আপোনাৰ দুশ্চিন্তা বঢ়াব পাৰে, কিন্তু পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে থাকিব। গৃহত ধৰ্মীয় কৰ্মত আপোনাৰ আজি ব্যস্ততাৰ যুগ। ভোগবিলাস বিনোদনত আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি সোণালী ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বেছিক আহিলৈ। পৰিৱেশিক ৰোগৰ অশান্তিত শাৰীৰিক দুৰ্বলতা অনুভৱ হ'লেও পৰিৱেশত আপোনাৰ সফলতা অব্যাহত থাকিব। আৰ্থিক উন্নতিৰ শুভ সংবাদ লাভতো আপুনি আনন্দিত হ'ব পাৰিব। শিক্ষাৰ্থীয়ে সুনাম অৰ্জনৰ নতুন সংযোগ লাভ কৰিব। বস্ত্ৰ অলংকাৰ আদি প্ৰাপ্তিটো আপোনাৰ সুখ থাকিব। প্ৰেমত আজি এটা শ্ৰেষ্ঠতম দিন হিচাপে বিবেচিত হ'ব। আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাত বাঞ্ছিত অগ্ৰগতি লাভ কৰিব। গৃহত অধিক অৰ্থ ব্যয় কৰি কোনো সম্পদ ক্ৰয় কৰিব পাৰিব। দিনৰ শেষলৈ কোনো প্ৰৱাসী আত্মীয়ৰ পৰা শুভ সংবাদ লাভতো গৃহসুখ বাঢ়িব। আজি আপোনাৰ বগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। কৰ্মক্ষেত্ৰত কোনো বিশিষ্ট ব্যক্তিৰ লগত আপোনাৰ আজি সু সম্পৰ্ক স্থাপন হ'ব। আনহাতে আপোনাৰ কোনো সিদ্ধান্তত অসন্তুষ্ট হৈ কোনো সহকৰ্মী বন্ধুৰ লগত বিতৰ্ক নহ'বলৈও আপোনাৰ লক্ষ্য ৰখা প্ৰয়োজন। শিক্ষাৰ্থীয়ে অসৎ বন্ধুৰ সংগত যিকোনো প্ৰকাৰ ক্ষতি নহ'বলৈ সাৱধানতা লওক। নিবনুৱাই ভ্ৰমণত সফলতাত সন্তুষ্টি লাভ কৰিব পাৰিব। প্ৰেমত আজি বিবাহৰ আলোচনাই পৰিৱেশত অগ্ৰাধিকাৰ লাভ কৰিব। দিনটো অতি উন্নত। গৃহত কোনো বিশিষ্ট অতিথিৰ আগমনত গৃহসুখ বৃদ্ধি পাব। সন্তানৰ পৰাও আনন্দ থাকিব। আজি আপোনাৰ ক'লা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। বিভিন্ন সমস্যা থাকিলেও দিনটো আপোনাৰ নিয়ন্ত্ৰণতে থাকিব, যদিও কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ চিন্তা বাঢ়িব পাৰে। শিক্ষাৰ্থীয়ে অকস্মাত কোনো প্ৰকাৰ আঘাত নাপাবলৈ সাৱধানতা ল'ব লাগিব, যাতে শিক্ষাৰ পৰিৱেশ নিম্নগামী নহয়। নিবনুৱাই মৰ্যাদাৰ প্ৰশ্ন থকা যিকোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈ সাৱধানতা লোৱা আৱশ্যক। প্ৰেমত প্ৰিয়জনৰ পৰা পোৱা শুভ সংবাদে আপোনাক উৎসাহিত কৰিব। গৃহত আত্মীয়ৰ মাংগলিক কৰ্মত আজি আপুনি ব্যস্ত থাকিব লগা হ'ব। আজি আপোনাৰ অৰ্থচিন্তা বাঢ়িব। আপোনাৰ আজি ক'লা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু 6 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা আজি আপুনি অতিক্ৰম কৰিব লগা হ'ব। কৰ্মক্ষেত্ৰতো জ্যেষ্ঠ ব্যক্তিৰ কোনো সিদ্ধান্তই আপোনাক অসন্তুষ্ট কৰাৰ আশংকা আছে। শিক্ষাৰ সকলো দিশতে আপোনাৰ কৰ্মোন্নতি অব্যাহত ৰাখিব পাৰিব। প্ৰতিভা বিকাশৰ নতুন সংযোগেও আপোনাক উৎসাহ যোগাব। প্ৰেমত শাৰীৰিক দুৰ্বলতা থাকিলেও প্ৰিয়জনৰ সংগত সুখ থাকিব। আজি বিবাহৰ সংযোগতো আপুনি অগ্ৰগতি লাভ কৰিব পাৰিব। গৃহত তীৰ্থস্থান আদি দৰ্শনৰ বাবে আপুনি চমু ভ্ৰমণৰ আঁচনি ল'ব পাৰে। আজি ব্যয় বৃদ্ধিৰ ফলত আপোনাৰ অৰ্থচিন্তা বৃদ্ধিৰ আশংকাও আছে। আজি আপোনাৰ বগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব, কিন্তু কোনো সমস্যা সমাধানত হোৱা সামান্য বিফলতা আপোনাৰ চিন্তাৰ কাৰণো হ'ব পাৰে। আজি কোনো নতুন ব্যক্তিৰ লগতো আপোনাৰ সু সম্পৰ্ক স্থাপনৰ যোগ আছে। শিক্ষাৰ্থীয়ে অসৎ বন্ধুৰ পৰামৰ্শত প্ৰতিভা বিকাশৰ বিশেষ সুযোগ যাতে নেহেৰায় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। নিবনুৱাই কোনো সমস্যা সমাধানত শ্ৰেষ্ঠ বন্ধুৰ দ্বাৰা উপকৃত হ'ব। প্ৰেমত কোনো কাৰণত আপোনাৰ ওপৰত আজি আত্মীয় চাপ বাঢ়িব যদিও আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ ক্ষেত্ৰতো অগ্ৰগতি লাভ কৰিব। গৃহত ব্যয় বাঢ়িলেও বাসস্থান আৰু বাহন আদি সমস্যা সমাধান হ'ব। ভ্ৰমণত আপোনাৰ সামান্য অসতৰ্কতাৰ বাবে ৰাজদ্ৰোহত নপৰিবলৈ লক্ষ্য ৰাখক। আপোনাৰ আজি মুগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব।
শেষত নবগ্রহ এস্ট্রোলজিক্যাল সেন্টারৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰে যেন, তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পূজা দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।